চব চাই কি ডাঙৰ ডাঙৰ মেচিন লাগে এটা পানীৰ প্লেণ্ট বহাব কাৰণে জীৱনত প্ৰথম এনেকৈ পানীৰ প্লেণ্ট কেনেকৈ বহাই চাই আছোঁ আৰু পানীৰ টেষ্টিং চলি আছে ভিতৰত পাইপবোৰ দেখাইছোঁ অলপ অলপ কিবা একো বুজি বুজি নাপাওঁ চ' তেনেকৈ টাইম পাছ কৰি আছোঁ পিছৰ পিছত দেখাবলৈ ভাল লাগে ন এইফালে চব চ' প্ৰায় 250 কিলোমিটাৰমান আহিলোঁ গুৱাহাটীৰ পৰা আৰু লখিমপুৰ পৰা বেছি দূৰ নাই কিন্তু আৰু এনেকুৱা ধৰণৰ কিছুমান আনকমন ভিডিঅ' বা কি ক'ব পাগলামী বুলিও ক'ব লাগিব ন চ' এনেকৈ বনাই আছোঁ আৰু আপোনালোকৰ আশীৰ্বাদত আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰিছে সকলোকে বহুত ধন্যবাদ আৰু যিসকলে কৰা নাই ভিডিঅ'বোৰ চাই আছে তেওঁলোককো ধন্যবাদ আৰু যদি পাৰে অকণমান শ্বেয়াৰ কৰি দিব একো নাই আৰু আজি ৰাইডটোত দেখি পাব লখিমপুৰ গৈ আছোঁ মেইনলি ধ্ৰুৱ এই যে হাত মুচি আছিলে তাৰ লগৰ দুজন দাদা এনেকৈ কিবা লেবৰটৰী এটা ষ্টাৰ্ট কৰিব গৈ আছে তাৰে আজি এইটো এতিয়া দেখিবলৈ পাব গৈ পেলাই অকণমান অৰুণাচলত সোমাইছোঁ আৰু বেছি নহয় আমি অকণমান শ্লাইড দেখাইছোঁ চ' সকলোৱে চাব এইটো ভিডিঅ' কেনেকুৱা জনাৰ এটা নতুন ব্লগলৈকে স্বাগতম জনাইছোঁ আৰু আজি গৈ আছোঁ একচুৱেলি অৰুণাচলৰ ফালে কিবা এটুকুৰা জেগা জেগাত আপডেট দিম বাৰু পিছত গৈ পেলাই আৰু আজি ধ্ৰুৱ মই সেনেকৈ তাৰ অফিচৰে লগৰ কিবা কিবি কাম চাবলৈ নাই আহিলোঁ ব্লগ গৈ পেলাই গোটেইখিনি দেখাই আছোঁ আৰু বৰ্তমান ইয়াতে এনেকৈ পুৰি চুৰি খাই পেলাই ওলালোঁ আৰু সেই দেখা পাইছে দাদাসকল এইফালে আৰু এইফালে ধ্ৰুৱ ফাইনেলি আহি পেলাই বৰ্তমান টোল গেট পাইছোঁ আৰু আমি থাকি কওঁ অৱশ্য আৰু সঁচাকৈ অসমৰ গৌৰৱ চাওকচোন একেলগে কি ধুনীয়াকৈ ড্ৰয়িং কৰি থৈ দিছে ইয়াতে আৰু সঁচাকৈ খুব ভাল লাগিছে অসম বুলি নহয় গোটেই ভাৰতবৰ্ষ আমাৰ কি ক'ব সঁচাকৈ চাওকচোন সকলোৱে আৰু গহপুৰ জেগাখিনি য'ত এইখিনি বনাই থোৱা আছে আৰু লগতে লখিমপুৰ চ' প্ৰায় 250 কিলোমিটাৰমান আহিলোঁ গুৱাহাটীৰ পৰা আৰু লখিমপুৰ পাম বেছি দূৰ নাই কিন্তু কি কৰিব পাৰে ভাল জেগা এটা দেখা পালে ৰখিলোঁ অকণমান আৰু ৰানিঙত বেছি ভিডিঅ' দেখুওৱা নাই আৰু নোপায় নাই কালি মানে পাগল মানুহ আপুনি তেওঁৰ কামতে গৈ আছেতো একো নাই একো নাই তেওঁ খালি যিহেতু এবাৰ যদি কিবা হয়ো ফটোত সব ইহঁতৰ এটা স্কিম আছে ডেইলি যদি আৰু এইফালে দেখা পাইছেনে অৰুণাচল সোমাব লগা গেটখন কিন্তু মোৰ ILP নাই বেড লাক চ' ডুপ্লিকেট কৰি পেলাই সোমাব চেষ্টা কৰি আছোঁ চাওঁ কি হয় যদি সোমাওঁ পিছতকৈ আপডেট দি আছোঁ আৰু আজি ভিডিঅ'টো কি হয় এক্সেক্টলি মই নিজেও গম পোৱা নাই চ' ৰাস্তাৰ ভিউ অকণমান লগতে লোকেশ্যন যদি দেখাব পাৰোঁ অকণমান ভাল চ' দেখাম খুব মানে ক'তো ফুৰিব যাব পৰা নাই ভিডিঅ' বনোৱা হিচাপত চ' এনেকেই পালা মিলাই আছোঁ আৰু ৰাতিপুৱা আজি প্ৰায় 6:30 বজাত ঘৰৰ পৰা ওলাইছিলোঁ আৰু এতিয়া প্ৰায় 12:00 বাজিলে প্ৰায় লখিমপুৰ আহি পাই গ'লোঁ আৰু লখিমপুৰৰ পৰা ৰিটাৰ্ণ যাব আছে গৈ পেলাই অহা কাইলৈ আকৌ অফিচ চ' উপায় নাই জ্বালা সেয়া দেখা পাইছোঁ নাই এইফালে চেকিং আৰু এইমাত্ৰ চাগে মোৰ কওঁতে ভুল হৈ আছিল লখিমপুৰ লখিমপুৰ ঠিক লখিমপুৰ নহয় লখিমপুৰ নাপাওঁতে আপোনাৰ বান্দৰদোৱা নে কি চ' তেনেকৈ অকণমান অৰুণাচলৰ অকণমান ভিতৰলৈকে গৈছোঁ বেছি যোৱা নাই চ' তাত গৈ পেলাই তাৰে গাঁওবুঢ়া যোনে এখন প্লেণ্ট বহাই আছে এনেকুৱা একুৱা য'ত মানে বটলিং প্লেণ্ট বুলি যে কয় সেনেকুৱা এটা প্লেণ্ট বহাইছে চ' আহকচোন চাওঁ অকণমান দেখাওঁ সকলোকে এতিয়া কি হ'ব পানী ফিল্টাৰ হ'ব এটা ষ্ট'ৰ হ'ব ষ্ট'ৰ হ'ব তাত ফিলিং হ'ব ষ্টিকাৰ লাগিব এতিয়া পেকিং হ'ব ফুল ছেটআপ মানে মানে পানীৰ টেষ্টিংটো চাব নেকি পানী
लेबर तो इनके अक देखा सो इतने टेस्टिंग बस्तुबूर चेक कर अक हम तो जीत बुजी पाती मेहि पता है तो अलग कर्णेर और हम बाहर से फुर्क और अनेस्टलि कने कने खाई पैसे कब समय होलीसेल स्कूल ऊर बहुत आसे और बासर पिछफाल लटके गई पे तक ऊलमी ओलमी तमाम खासी दे और प्लानर प्लेट मैंने कि देखा पाए आजिकाली पेकेटिंग वाटर जब ऊल्ज अटोमेटिक सो एने प्लेट और एने प्लेट बढ़ा कारण एक्सेक प्राय कस्टिंग 65 लाख मान पड़े सो सचा बिजनेस जो पैसा आसे प्रफिट आज आजिकाली और सुदूर रो कि कमर जो आज प्लेट ये अपना पे जो रेभिन्यू इनकाम अकम इनकाम पे सकते आई एल पी नोहक अरुणाचल एक्सपीरियस बेलेग ना और ये काम तो चाल आज भिडिओ कर लो कई लाख 65 लाख सो जो कार 65 लाख टका आज प्लेट बढ़ा पे बढ़ा जो कन्टेक्ट कर ठिकादार बहि और सर प्लेट बहाले कम पड़े मिनिमाम 30 लाख लाइसेंस पति ल 35 लाख एने भाई आज बिजनेस करमी पैसा पाती है माटी साटी आज 30 लाख 60 लाख टका इनभेस्ट करे एने पानी प्लेन किसान बढ़ा पे लाभान्वित हम पे बाकी निजर कथा चाय लब सबे कि भावे अरुणाचल धाबार खाना रिजर्ट न और यह दादा जो पानी टेस्टिंग करें इफाले इफाले चाय और यार डायरेक्ट चाहता खा पे ऊलाल गुवाहाटी के सो नन स्टप इने के सहर माजे माजे अक जी गाड़ी पर पारिसे देखा सो तैने भिडियो मिला और यूट्यूब बिल्कुल कोने चीनी पैसे चीनी पैसे कमेन्ट कर पढ़ते मजारों के जो भल लाइक कमेन्ट शेयर और अब सबसक्राइब कर गम पाई एक ना खुली मिली हुई सो तथा कि भिडियो बेहद लगा ना चाई पे सो चाहन जानको के चाय पे सकुए और रातिपुवाते गई पे इनके खाना पारा प्राय 12 बजिल खा बै घरा घूरी गलो सको सो एने का भिडिओ शेष हल सो के जानव सको चाय पे और अक शेयर कर दी थैंक यू।